বন্ধু বান্ধৱীসকল আজিৰ প্ৰথমটো খবৰ হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, এটা ডাঙৰ খবৰ। কৈছে কৰোনা ভাইৰাছ হেঁপাহৰ ৰঙালী বিহু এবাৰ পাতিব পৰা হ'বনে? ফাকুৱা বিহু ঈদত স্থানীয় বাধা নিষেধ আৰোপ কৰিবলৈ মুখ্য সচিবলৈ পত্ৰ প্ৰেৰণ কৰিলে স্বাস্থ্য মন্ত্ৰালয়ে। কৈছে যে আকৌ আৰম্ভ হৈছে কৰোনা সংক্ৰমণ। প্ৰতিদিনে বাঢ়িছে কৰোনা আক্ৰান্ত হোৱা লোকৰ সংখ্যা। কৰোনা সংক্ৰমণৰ বাবে যোৱাবাৰ হেঁপাহৰ ৰঙালী বিহু উদযাপন কৰিব পৰা নাছিল অসমীয়াই। পিছে এইবাৰ পাতিব পাৰিবনে? কৈছে যে 23 মাৰ্চ 2021 অসমত নতুনকৈ 52 জন লোকৰ দেহত কৰোনাৰ অৱস্থিতি ধৰা পৰে। ইয়াৰে ভিতৰত 18 জন গুৱাহাটী মহানগৰীৰ। কৰোনাৰ এনে সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি এতিয়া বিহু, ফাকুৱা, ঈদ আদি উৎসৱৰ ক্ষেত্ৰত ঠাই বিহে বাধা নিষেধ আৰোপ কৰিবলৈ অসমৰ মুখ্য সচিবলৈ নিৰ্দেশ পত্ৰ প্ৰেৰণ কৰিলে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে। ফলত শীঘ্ৰেই ৰাজ্যৰ স্বাস্থ্য বিভাগে কৰোনাৰ নতুন নীতি নিৰ্দেশনা জাৰি কৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে। লগতে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে প্ৰকাশ কৰা নিৰ্দেশনাত কোৱা হৈছে যে ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহত লকডাউনৰ নিৰ্দেশনা কঠোৰভাৱে মানি লোৱা নাই। সেই নিয়মসমূহ কঠোৰভাৱে পালন কৰিবলৈ আৰু কণ্টেইনমেণ্ট জ'নসমূহত নিৰ্দেশাৱলী মানি চলিবলৈ জিলা প্ৰশাসনসমূহে ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি জনাইছে। বন্ধু বান্ধৱীসকল আজি আমাৰ দ্বিতীয় নম্বৰ খবৰটো হৈছে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, এটা ডাঙৰ খবৰ। কৈছে আসাম এছেম্বলি বিজেপিৰ সভ্যতা ৰক্ষাৰ যুঁজ, অযোধ্যাৰ নামঘৰ নিৰ্মাণৰ ঘোষণা ইস্তাহাৰত। উল্লেখ নাই অসমৰ চুক্তিৰ 6 নং দফা ৰূপায়ণৰ প্ৰতিশ্ৰুতি। কৈছে যে 23 মাৰ্চ ভাৰতীয় জনতা পাৰ্টীয়ে সংকল্প পত্ৰ নামেৰে প্ৰকাশ কৰিলে অসম বিধানসভা নিৰ্বাচনৰ 52 পৃষ্ঠাৰ ইস্তাহাৰ। কৈছে 12 নং পৃষ্ঠাত অসমত সভ্যতা সুৰক্ষাৰ উদ্দেশ্যেৰে বহুকেইটা প্ৰতিশ্ৰুতি প্ৰদান কৰে শাসক দলটোৱে। তাৰে এটা অন্যতম প্ৰতিশ্ৰুতি হৈছে দিল্লী, বেংগালোৰ, চেন্নাই, কলিকতা, হায়দৰাবাদ, পুনে, অযোধ্যা, ভুৱনেশ্বৰ আৰু লক্ষ্ণৌত নামঘৰ নিৰ্মাণ। আনহাতে লাভজাত আৰু ভূমি জিহাদ নিৰ্মূল কৰিবলৈ শাসনলৈ আহিলে এই বিশেষ আইন প্ৰণয়ন কৰাৰো প্ৰতিশ্ৰুতি প্ৰদান কৰিলে বিজেপি চৰকাৰে। কৈছে দিল্লীত শংকৰদেৱ কলাক্ষেত্ৰ নিৰ্মাণৰো প্ৰতিশ্ৰুতি প্ৰদান কৰিছে গেৰুৱা দলটোৱে। উল্লেখযোগ্য যে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে 2019 চনৰ দিল্লীৰ বিধানসভা নিৰ্বাচনতো বিজেপি প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলাওঁতে দিল্লীৰ দলটোৱে শাসনলৈ আহিলে নামঘৰ নিৰ্মাণ কৰাৰ প্ৰতিশ্ৰুতি কৰিছে। ইফালে বিজেপিৰ আন এক গুৰুত্বপূৰ্ণ প্ৰতিশ্ৰুতি হৈছে খিলঞ্জীয়া মুছলমান লোকৰ গৰীয়া মৰীয়া দেখি জ্বলা, মৈমৰ আৰু কছাৰী চিনাক্তকৰণৰ কাৰণে অৰ্থ, সামাজিক আৰু জাতিগত পিয়ল কৰা। অসমত সভ্যতা সুৰক্ষাৰ শিতানত বিজেপিয়ে আন কেইটামান প্ৰতিশ্ৰুতি হৈছে এনেধৰণৰ। ইয়াৰে ভিতৰত 1 নম্বৰটো হৈছে অসমৰ 6 জনগোষ্ঠীৰ জাতিকৰণৰ কাৰণে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিব। এনে পদক্ষেপৰ সহায় যাতে বৰ্তমান অনুসূচিত জনজাতিৰ তালিকাত অন্তৰ্ভুক্ত জনগোষ্ঠীসমূহে লাভ কৰা সুবিধাসমূহত প্ৰভাৱে নপৰে সেই সন্দৰ্ভত দৃষ্টি ৰাখিব। 2 নম্বৰত কৈছে যে বিটিআৰ চুক্তিৰ প্ৰতিটো দফাৰ সফল ৰূপায়ণ কৰিব। 3 নম্বৰত কৈছে 2025 চনৰ ভিতৰত ভূমিহীন ভাৰতীয় নাগৰিকক পট্টা প্ৰদান কৰিব। এনে কৰোঁতে চাহ জনগোষ্ঠী আৰু অনুসূচিত জাতি তথা জনজাতিক অগ্ৰাধিকাৰ দিয়া হ'ব। 4 নম্বৰত কৈছে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ সুনিশ্চিত কৰা হ'ব। 5 নম্বৰত কৈছে সত্ৰৰ ভূমি বেদখল মুক্তি কৰা হ'ব তথা প্ৰতিটো নামঘৰক 2.5 লাখ টকা সাহায্য প্ৰদান কৰা হ'ব। 6 নম্বৰত কৈছে যে 2022 চনৰ ভিতৰত দিল্লী, ডিব্ৰুগড়, ডিফু, কোকৰাঝাৰ আৰু শিলচৰত কলাক্ষেত্ৰ নিৰ্মাণ কৰা হ'ব। 7 নম্বৰত কৈছে যে বিদ্যালয়ৰ পাঠ্যক্ৰমত অসমীয়া সংস্কৃতি আৰু জাতিৰ বৰেণ্য ব্যক্তিৰ বিষয়ে বৃহৎভাৱে উল্লেখ থাকিব। তাৰপিছত কৈছে যে 6 নং দফাৰ কথা উল্লেখ নকৰি অসম চুক্তি ৰূপায়ণ কৰাৰ প্ৰতিশ্ৰুতি দিলে বিজেপি চৰকাৰে। অসম চুক্তি ৰূপায়ণৰ শিতানত বিজেপিয়ে কৰা প্ৰতিশ্ৰুতি কেইটা জানি লওক। 1 নম্বৰত কৈছে যে অসম বড়ো কাৰ্বি আন্দোলনৰ শ্বহীদৰ পৰিয়ালক বিনামূলীয়া চিকিৎসা সেৱা কৰিব। 2 নম্বৰত কৈছে যে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ পুনৰীক্ষণৰ কাৰণে উচ্চতম ন্যায়ালয়ত আবেদন কৰিব। তাৰপিছত কৈছে শ্বহীদ স্মাৰক ক্ষেত্ৰৰ নিৰ্মাণৰ কাম কৰা হ'ব ক্ষিপ্ৰতাৰে। 4 নম্বৰত কৈছে সীমা আৰক্ষীক শক্তিশালী কৰা হ'ব আৰু বিদেশী ন্যায়াধিকৰণসমূহক অধিক কাৰ্যক্ষম কৰি তোলা হ'ব বুলি জনাইছে বিজেপিৰ এই ইস্তাহাৰত। বন্ধু বান্ধৱীসকল আজি আমাৰ 3 নম্বৰ খবৰটো হৈছে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, এটা ভাল খবৰ। পেঞ্চন স্কিম কৈছে বৃদ্ধ বয়সত উপাৰ্জনৰ সুযোগ কেন্দ্ৰীয় চৰকাৰৰ এই 4খন আঁচনিৰ বিষয়ে আপুনি জানেনে? আপোনালোকে বৃদ্ধ বয়সতে এই 4খন আঁচনি লাভ কৰিব পাৰে। কৈছে কেন্দ্ৰীয় চৰকাৰে এনে কিছুমান বিশেষ আঁচনি চলাই আছে যাৰ সুবিধা ল'লে বৃদ্ধ বয়সতে আপুনি টকাৰ কথা চিন্তা কৰিব নালাগিব। মোদী চৰকাৰে দেশৰ দৰিদ্ৰ লোকসকলৰ আদি কৰি কৃষক আৰু জ্যেষ্ঠ নাগৰিকসকলৰ বাবে এনে কিছুমান পদক্ষেপ হাতত
লৈছে যে তেওঁলোকক কোনো চিন্তা নকৰাকৈ জীৱন কটাবলৈ সহায় কৰিব। সেয়া জানি লওক চৰকাৰৰ 4খন বিশেষ আঁচনিৰ বিষয়ে, য'ত বিনিয়োগ কৰাৰ পিছতে আপোনাৰ টকা সম্পৰ্কীয় সকলো চিন্তা দূৰ হৈ পৰিব। কৈছে 1 নম্বৰত হৈছে অটল পেঞ্চন যোজনা। যিকোনো ভাৰতীয় অটল পেঞ্চন যোজনাত APY-ত বিনিয়োগ কৰিব পাৰে। এই আঁচনিৰ বাবে আপোনাৰ বেংক একাউণ্টৰ প্ৰয়োজন আৰু ইয়াৰ সুবিধা ল'বলৈ আপোনাৰ বয়স 18 পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব। লগতে আপোনাৰ APY-ৰ অধীনত পেঞ্চন পাবলৈ কমে 20 বছৰৰ বাবে বিনিয়োগ কৰিব লাগিব। এই পেঞ্চন আঁচনিৰ অধীনত আপুনি কমেও 1000 টকা আৰু সৰ্বাধিক 5000 টকাৰ মাহিলী পেঞ্চন লাভ কৰিব পাৰিব। 60 বছৰ বয়স হোৱাৰ পিছতে আপুনি APY-ৰ অধীনত পেঞ্চন লাভ কৰিবলৈ সক্ষম হ'ব। 2 নম্বৰ আঁচনিটো হৈছে যে প্ৰধানমন্ত্ৰী শ্ৰমযোগী আঁচনি। কৈছে 2019 চনতে চৰকাৰে পেঞ্চন আঁচনি আৰম্ভ কৰিছিল। এই আঁচনিৰ অধীনত অসংগঠিত খণ্ডত কাম কৰা লোকসকলক চৰকাৰৰ তৰফৰ পৰা পেঞ্চন প্ৰদান কৰা হয়। এই আঁচনিৰ অধীনত 60 বছৰ বয়সৰ পিছত প্ৰতি মাহে 3000 টকাৰ পেঞ্চন প্ৰদান কৰা হ'ব। ইয়াৰ অৰ্থ হৈছে আপুনি প্ৰতি বছৰে 36000 টকা লাভ কৰিব। শ্ৰম আৰু নিয়োগ মন্ত্ৰালয়ৰ মতে এই আঁচনিৰ জৰিয়তে এতিয়ালৈকে প্ৰায় 43.7 লাখ লোক জড়িত হৈ আছে। 4 নম্বৰ যোজনাটো হৈছে যে প্ৰধানমন্ত্ৰী কিষাণ মানধন যোজনা। কৈছে প্ৰধানমন্ত্ৰী কিষাণ মানধন যোজনাৰ অধীনত কৃষকসকলৰ পেঞ্চন প্ৰদান কৰা হয়। এই আঁচনিৰ অধীনত 18 পৰা 40 বছৰৰ বয়সৰ যিকোনো কৃষকে অংশগ্ৰহণ কৰিব পাৰে। ইয়াৰ অধীনত 60 বছৰ বয়সৰ পিছত কৃষকসকলে প্ৰতি মাহে 3000 টকা অৰ্থাৎ প্ৰতি বছৰে 36000 টকাৰ পেঞ্চন লাভ কৰিব। এতিয়ালৈকে প্ৰায় 20 লাখ কৃষকে এই আঁচনিৰ যোগদান কৰিছে। 4 নম্বৰত কৈছে যে প্ৰধানমন্ত্ৰী লঘু ব্যৱসায় মানধন যোজনা। ইয়াত কৈছে 2019 চনৰ ছেপ্টেম্বৰ ঝাৰখণ্ডত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰম্ভ কৰিছিল এই আঁচনিখন। ইয়া মুখ্যতঃ ক্ষুদ্ৰ ব্যৱসায়ৰ বাবে এক পেঞ্চন আছিল। এই আঁচনি হৈছে ক্ষুদ্ৰ ব্যৱসায়ীসকলক সামাজিক সুৰক্ষা প্ৰদান কৰাৰ এক উপায়, যাৰ অধীনত তেওঁলোকে 60 বছৰ বয়সৰ পিছত 3000 টকা মাহিলী পেঞ্চন লাভ কৰিব। কৈছে পেঞ্চন আঁচনিৰ এই সুবিধা লাভ কৰিবলৈ আপুনি কমন সাৰ্ভিস চেণ্টাৰলৈ গৈ ইয়াৰ বাবে পঞ্জীয়ন কৰিব পাৰে। এই পেঞ্চন আঁচনিত চৰকাৰে সমানে অৰিহণা যোগাব। এই আঁচনিৰ সুবিধা লাভ কৰিবলৈ অতি সহজ নিয়ম প্ৰস্তুত কৰা হৈছে। গুৰুত্বপূৰ্ণ কথা হৈছে যে এই আঁচনিৰ সুবিধা লাভ কৰিবলৈ আধাৰ নম্বৰ আৰু বেংক একাউণ্টৰ বাহিৰে আন কোনো নথিপত্ৰৰ প্ৰয়োজনীয় নহয়। বন্ধু বান্ধৱীসকল, আজি 4 নম্বৰ খবৰটো হৈছে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, এটা ডাঙৰ খবৰ। কৈছে আসাম এছেম্বলি 2022 চনৰ মাৰ্চৰ ভিতৰত 1 লাখ নিবনুৱাই চৰকাৰী চাকৰি লাভ কৰিব। গোলাঘাটত মেডিকেল কলেজ স্থাপনৰো প্ৰতিশ্ৰুতি দিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কৈছে আকৰ্ষণীয় হৈ পৰিছে গোলাঘাট বিধানসভা সমষ্টিৰ নিৰ্বাচনী সমীকৰণ। বিজেপিৰ পক্ষেপিত প্ৰাৰ্থী অজন্তা নেওৰৰ দুৰ্গত প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছে কংগ্ৰেছৰ প্ৰাৰ্থী বিতুপন শইকীয়াই। ফলত বুধবাৰে অজন্তা নিয়োগৰ বেটি ৰক্ষা কৰিবলৈ গোলাঘাটলৈ আহে প্ৰভাৱশালী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কৈছে অজন্তা নিয়োগৰ হৈ নিৰ্বাচন প্ৰচাৰ চলাব মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। প্ৰত্যাশিতভাৱে বদৰুদ্দিন ৰাজমল আৰু কংগ্ৰেছক আক্ৰমণৰ লক্ষ্য কৰি লয়। বাহন প্ৰসংগত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে কংগ্ৰেছে চাকৰিৰ বজাৰ পাতিছিল। বিজেপি চৰকাৰৰ দিনত ঠেলা চালক ৰিক্সা চালকৰ ল'ৰাও IAS পাইছে। কোভিডৰ সময়ছোৱাত বিজেপি চৰকাৰে মানুহক ৰক্ষা কৰিলে। এতিয়া কোভিডক লৈ অসমত সিমান চিন্তা কৰিবলগীয়া নাই। ইফালে উপস্থিত জনতাক বহু প্ৰতিশ্ৰুতি প্ৰদান কৰি মন্ত্ৰীগৰাকীয়ে কয় যে মাইক্ৰ ফাইনেন্সৰ ঋণ মাফ কৰি দিয়া হ'ব। ভৱিষ্যতে মাইক্ৰ ফাইনেন্সৰ ঋণ নল'ব বুলি জনাইছে। আজিলৈকে লোৱা ঋণ মই মাৰিম, অৰ্থাৎ মাফ কৰি দিব। বছৰে 2 লাখ টকাৰ ষ্টয়াম আঁচনি অন্তৰ্ভুক্ত কৰা হ'ব। 1 লাখ ল'ৰা ছোৱালীক 2022 চনৰ মাৰ্চৰ ভিতৰত দিয়া হ'ব চৰকাৰী চাকৰি। এই প্ৰতিশ্ৰুতি কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ইফালে কৈছে যে আনহাতে দয়াং আৰু মেৰাপানীক মহকুমা ঘোষণা কৰাৰো প্ৰতিশ্ৰুতি দিয়ে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ইফালে অজন্তা নিয়োগক কামৰ বাবে মানুহ বুলি অভিহিত কৰি আগন্তুক নিৰ্বাচনত বিপুল ভোটত জয়ী কৰা হ'ব বুলি আহ্বান জনায় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক।